হেল্ল' মই চিত্ৰামণি মোৰ ইউটিউব চেনেলৰ আন এটি ব্লগলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনালো এয়া আমি যাবলৈ ল'লো ডাঙৰ বাইদেউৰ ঘৰলৈ হাজবেণ্ডো যিহেতু ফুৰিবলৈ গ'ল আৰু বেটাৰো স্কুল নাই সেইকাৰণে আমি দুইজনে ফুৰিবলৈ ল'লো আৰু আহি এখন টেম্পুত বহি ল'লোহি বহি এই বহি বহি আচলতে আমাক আমনি লাগিল মানুহ ফুল নোহোৱালৈকে যিহেতু টেম্পুখন নাযায় সেইবাবে বেটাক ভোকে লাগিল আৰু এটা মধুৰিআমকে কিনি খালে আৰু পিছত মানুহ ফুল হ'ল এয়া টেম্পুখন আহিল আমি আহি পালোঁ টেম্পুৰ পৰা নামি আমি দুইজন আহি আছো এতিয়া অ বেটাই যে কৈ আছে নাকাটি নাকাটি এইটো হ'ল আমাৰ বঙাইগাঁৱৰ বিখ্যাত শিল ইয়াত উঠিবলৈ কমচে কম আমাৰ এক ঘণ্টা সময় লাগিছিল আৰু আহি পালো আহি পাই ভিনদেউ পাতি জুই ফুৰাই আছিলে আৰু আমিও খুৱাবলৈ বহি গলো আৰু এই দুইটাৰ অত্যাচাৰ আৰম্ভ হৈ গল আৰু আমি আহি পোৱা অলপ পাছত এয়া এটা ধুনীয়াকৈ সৰু সৰু ল'ৰা ছোৱালীৰে নাম পাতিও আহিলে দুমাহৰ মাতিবৰ কাৰণে আৰু এয়া হ'ল পিছদিনাখন ৰাতিপুৱা আমি এনেকৈ ৰ'দত বহি আছিলোঁ আৰু এইফালে ইহঁত দুটা এনেকৈ কিবা কিবি খাই থাকে এনি টাইম আৰু এয়া দেখিছেনে বাইদেৱে মুৰ্গী কাটি আছে ঘৰৰে মানে যেতিয়া কৰা মানুহ নাথাকে আৰু ঘৰত তেতিয়া বাইদেৱে কাটি ভাত বনোৱা হ'ল এয়া তিনিটা শিৰো আমাৰ একেলগে খাব বহিলে আৰু গুণজনক আৰু মোক কেমেৰা কৰা দেখি লাজে লাগিল চাব দেই তেনেকুৱা কৰে তাৰপাছত ভাত পানী খাই বৈ এয়া আমি টিকলা মেগিলা পাৰ্টিটোৰ সৈতে ওলালো নদীৰ কাষৰ ফালে ফুৰিবলৈ অঁ আপোনালোকক কোৱাই নাই নহয় আমাৰ বাইদেউঘৰ ক'ত আমাৰ বাইদেউঘৰ হ'ল বঙাইগাঁৱত তাৰপাছত সন্ধিয়া এয়া আমি ওলালো ডাঙৰ ভাগিনীজনীৰ ঘৰলৈ ওচৰতে ফুৰিবলৈ বুলি আহি পালোঁ আমি ভাবিনীজনী ঘৰতে ভাত পানী খাই বৈ ৰাতি আৰু আহি গলো সেইবাৰ বাইদেউ ঘৰলৈ বন ফটো উঠিব যাম আৰু আজি যিহেতু আমি ঘৰলৈ গুচি যাম সেইকাৰণে ওচৰতে থকা ধুনীয়া পৰিৱেশ খিনি আহিলো এবাৰ ফটো উঠিবলৈ হিৰো ফটো উঠিব টান পাই ইমান যে অত্যাচাৰ বাবা এই দুটা লাহে লাহে যা উস্মিত আহি গ'লোঁ এতিয়া আমি ফটোশ্বুট কৰি দলঙৰ ওপৰেদি ভাল লাগিল সঁচাই দেই ভলাগৰ এই নাগকা ওচৰৰ এই পৰিৱেশখিনি বহুত ধুনীয়া হয় বহুত ভাল লাগে আচলতে ইয়াতে থাকিলে মনটো বহুত ভাল লাগে তাৰপাছত আমি বাইদেউঘৰত এপাক সোমায়েই ঘৰলৈ গুচি আহিলোঁ আৰু আমাক ভাগিনীজনীয়ে থ'ব আহিলে ভিডিঅ'টো শেষলৈ চাই থকাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ আজিৰ ভিডিঅ'টো ইমানেই আছিলে বাই